প্ৰণামী এখন গামোচা আমি মৰমৰে যাছিলোঁ বিহু বুলি আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু মোৰ তৰফৰ পৰা আগন্তুক ৰঙালী বিহুৰ বহুত বহুত শুভকামনা আপোনালোক সকলোলৈকে আৰু আজিৰ এই ব্লগটি মই আৰম্ভ কৰিছোঁ এটা বিশেষ দিন একচুৱেলি আজি মোৰ কাৰণে কাৰণ আপোনালোকতো সকলোৱে জানেই যে মই এগৰাকী গায়িকা হয় আৰু গায়িকা হৈছোঁ যেতিয়াতো গান নগাকৈ কেনেকৈ থাকোঁ নহয় জানো যিহেতু বিহু সমাগত আৰু সেই গতিকে আজি আমাৰ শিৱসাগৰৰ মথা ডাঙত আজি এটা শ্ব' অৰ্গেনাইজ কৰিছে ND24 নিউজ ডেইলি চেনেলটোৱে আৰু তেওঁলোকে মোক ইনভাইটেশ্যন দিছে তেওঁলোকে মোক নিমন্ত্ৰণ জনাইছে তাতে কেইটিমান গীত গাবলৈ সেইটো কাৰণে মই আজি তালৈ যাবলৈ ৰেডি হ'ম এতিয়া আৰু আপোনালোককো লৈ যাম তাতে গৈনো কি কি কৰোঁ বা কি কিনো হয় তাকে দেখাওঁ আহক আপোনালোকক যে অলপ আগতে মই জনাইছিলোঁ আজি মোৰ এটা শ্ব' আছে আৰু শ্ব'টো অৰ্গেনাইজ কৰিছিলে ND24 নিউজ চেনেলটোৱে ছ' এতিয়া মই সেই চেনেলটোৰ লগত জড়িত কেইগৰাকীমান বিশেষ ব্যক্তিক চিনাকি কৰাবলৈ গৈ আছোঁ আৰু তেখেতলোক আপোনালোকৰো ফেভৰেট হয় আৰু মোৰো সাংঘাতিক ফেভৰেট হয় এয়া চাওক মোৰ পিছফালে কোন আছে আপোনালোকে গেছ কৰক গেছ এবাৰ হাই এটা দি দিয়ক এয়া হৈছে আমাৰ সকলোৱে পৰিচিত আমাৰ সকলোৰে একদম মানে ফেভৰেট আৰু জুবিন গাৰ্গৰ পিছতে যদি হাৰ্টথ্ৰব এজন আছে আমাৰ অসমৰ মানে এখেত এয়া এখেত এয়া চক্ৰপাণী দা ভাল ভাল আপোনাৰ ভালনে অলৰেডি মই বনাইছিলো কেনেকুৱা হৈছে এটা ফিডবেক দি দিয়ক মই নাজানো কি মই চব বনাব জানো সেইটোহে এতিয়া দীপলিনা বাক যদি ফ'ল' কৰোঁ তেনেহ'লে এইটো ভেজ আইটেম আছিলে ভেজে আৰু মানে নিৰামিষ আছিলে কৈলোঁ এই যে চক্ৰপাণী দাস দেখিছে এখেতেই হৈছে মই যে টিভিত আপোনালোকে মোৰ যে মুখখন দেখা পাই থাকে কেতিয়াবা কেতিয়াবা নিউজ 18ত মই প্ৰথম মানে মোৰ জীৱনৰ প্ৰথম ইয়াতো দিছিলোঁ ইণ্টাৰভিউটো সাক্ষাৎকাৰ আৰু সেই সাক্ষাৎকাৰ লোৱা প্ৰথম এই ব্যক্তিগৰাকী হৈছে এইগৰাকী মই সেই সেইটো টপিকলৈ গৈ আছোঁ আৰু তাৰ পিছফালে আছে এয়া কষ্ট মণিদা এখেতকো চাগে চিনি পায় ছোৱালীবিলাকে আমি কোনো নোচোৱা হলো ঠিকি নহওক এতিয়া মই আহিছো এজন মেইন মানুহৰ ওচৰলৈ এজন হৈছে হৰেশ্বৰ মহন্ত দাস এখেতো বিয়া পতা হয় উপায় নাই আৰু উপায় নাই গম পাইছে দাদাই মোৰ প্ৰথমজন ব্যক্তি যিজনে মোক এটা টিভি স্ক্ৰীণত ওলাবলৈ ফাৰ্ষ্ট ব্ৰেক দি দিছিলে এখেতে হৈছে নিউজ 18ত যে মোক ফাৰ্ষ্ট টাইম আপোনালোকে দেখিছিলে ইণ্টাৰভিউটো এই দাদাই মোক নিমন্ত্ৰণ জনাইছিলে আৰু ইমান বেছি চাপৰ্ট দিব দাদা সেই তেতিয়াৰ পৰা এতিয়ালৈকে মোক একদম আজি আকৌ মাতিছে সেয়াই আজি ND24 যে যাম আজি সেইটো হয় কিন্তু তেনেকুৱা তেনেকৈ চাপৰ্টো কৰে মানে দাদাই ভাল গাইছোঁ বুলি নহয় একচুৱেলি ভাল গালেও বহুতে তেনেকুৱা এটা প্লেটফৰ্ম নাপায় মোৰতে কিন্তু দাদাহঁতে যে সেই আচল প্ৰতিভাটোক মানে বুজি পায় যে মোক আকৌ এবাৰ মাতিছে সেইকাৰণে বহুত বহুত ধন্যবাদ দাদা আপোনালৈও ধন্যবাদ আৰু এয়া আমাৰ এখেত মই এতিয়া শিৱসাগৰ ৰাইজে দিখৌ নৈ এৰিব নোৱাৰোঁ খুব ভাল পায় জাজি নৈ এৰিব নোৱাৰোঁ মৰমো এৰিব নোৱাৰোঁ যিহেতু দিখৌ ব্ৰিজখন ওচৰতে আছে সেইখন আজি ক্ৰছ কৰিয়েই মই সেইফালে যাম সেইটো কাৰণে আজি সেই গানটো নাগালে একজেক্টলি দিখৌ পাৰতে হ'ব সেইটো কাৰণে সেই গানটো নহ'লে নাগালে আধৰুৱা হৈ যাব মোৰ মতে মোৰ শ্ব'টো আৰু তাৰপিছত মই নিজৰ দুটামান গান গাম বুলি ভাবি থৈছোঁ আৰু যদি কোনোবাই বিচাৰে যে মই আই লাভ ইউ বুলি কোৱাটো দেন ডেফিনেটলি মই সেই আই লাভ ইউ চংটো জুবিন দাই
বাই গোৱা আৰু সৈনিকা বাই গোৱা সেই গানটো ডেফিনেটলি এবাৰ গাই শুনাম সেইটো মানে আৰু থেংক ইউ অঁ ডেফিনেটলি এইটো যে ষ্টাৰ্ট কৰিলোঁ আৰু এই ব্লগটো হয়তো মানে আটাইতকৈ বেছি ভিউজ পোৱা ব্লগ হ'ব কাৰণ আটাইতকৈ মানে একদম পূৰা আছা হ'ব চব সমাহাৰ আছে আমাৰ মাজত মানে আৰু কি ক'ম আৰু ন চ' এতিয়ালৈ আহোঁ মই অলপমান মেকআপ চেকআপ কৰিবলৈ মই যিহেতু 6টা বজিব 7টাৰ পৰা শ্ব'টো ষ্টাৰ্ট হ'ব বুলি কৈছে নাই মই এনেই বগাই হয় মই ইমান দৰকাৰেই নাই বগা ছোৱালী মই বহুত ধুনীয়া ছোৱালী হয় থেংক ইউ থেংকছ ফৰ দি কমপ্লিমেণ্ট দেখিছে অলপমান সেই ল'ৰাবিলাকে যে শুনি ল'বা অলপমান মই ধুনীয়াই হয় কোনো ধুনীয়া নেদেখিলে নহ'বতো চ' যি কি নহওক আজি আপোনালোকক লগ পাম এই শ্ব'টো এতিয়া কেতিয়া টেলিকাষ্ট হয় মইতো নাজানিম যেতিয়াই হয় পিছত মই জনাই দিম কিন্তু আজি মই কি কিনো কৰিলোঁ কেনেকৈনো আমি এটা এটা শ্ব' তেওঁলোকে অৰ্গেনাইজ কৰে বহুতে হয়তো হয়তো নাজানে যিহেতু আমি ছিংগাৰ কাৰণে আমি এইবিলাক দেখি থাকোঁ সেইটো কাৰণে আমাৰ বাৰু অভ্যাস আছে সেইটো কাৰণে যিসকলে ঘৰত বহি থাকে বা যিসকলে দেখি পোৱা নাই যে এনেকুৱা শ্ব'বিলাক কেনেকৈ হয় আজি দেখাম ন পাৰাচাৰ্দা চব এ টু জেড আপোনালোকক দেখাম আৰু কি কি লাষ্টত খানা খুৱায় সেইটোও দেখাম দেই আপোনালোকক চ' চি ইউ লেটাৰ বাই বাই ইয়ে ফাইনেলি আমি পাই গ'লোহি মই য'ত আজি শ্ব' কৰিবলৈ ওলাইছোঁ বেগটো অলপমান দেখাই দিছোঁ দেই এয়া এয়া আপোনালোকে পিছত মই ভালকৈ দেখাই দিম আৰু লগৰ মোৰ লগত এটা মোৰ ভাইটি আহিছে এইফালে আহা এয়া চে হাই টু এভৰিওৱান এয়া অৰ্পণ হয় মোৰ ভাইটি হয় আমাৰ ঘৰতে থাকে আজি সি একদম বেচেৰাই মোৰ কাৰণে একদম অফিচলৈ নগৈ ধুনীয়াকৈ মোক লৈ আনিছে সেইকাৰণে কিন্তু থেংক ইউ ছ' মাছ ইয়াৰ ভিতৰত এটা ছিক্ৰেট আছে সেইকাৰণে ক'বলৈ মোক মানে দিগদাৰি পাইছে অলপমান তথাপি থেংক ইউ অৰ্পণ আজি মোৰ কাৰণে আহি দিয়াৰ কাৰণে দেই এতিয়া আৰু পিছৰখিনি অৰ্পণে জানে যি যি ভিডিঅ' দেখিব ব্লগত চব অৰ্পণে কৰিব
ইতিমধ্যে মোৰ অনুষ্ঠান সামৰণি মাৰিলোঁ। এইবাৰ মোৰ পিছতে অনুষ্ঠান আৰম্ভণি কৰিবলৈ এয়া দেখিছে নহয় ষ্টেজত এণ্ট্ৰি মাৰিছে আমাৰ সকলোৰে পৰিচিত কণ্ঠশিল্পী শ্ৰীযুত বিপিন চাওদাংদা। আৰু অনুষ্ঠানৰ একেবাৰে শেষত এইখিনি হৈছে মোৰ আটাইতকৈ ভাল লগা মুহূৰ্তখিনি, এজন ছিংগাৰ বা এজন এগৰাকী কণ্ঠশিল্পীৰ আটাইতকৈ প্ৰিয় মুহূৰ্ত এইখিনিয়ে হ'ব পাৰে, যেতিয়া আপোনাৰ শ্ব' শেষ কৰাৰ পিছত যেতিয়া অনুৰাগীসকল আহি আপোনালোকৰ লগত একপি ফটো তোলাৰ কাৰণে আপোনালোকক ৰিকুৱেষ্ট কৰে বা আহে ইমান ধুনীয়াকৈ মৰমতে, তেতিয়া কিন্তু মনটো সঁচাই ভাল লাগে আৰু কষ্টৰ সাৰ্থক হোৱা যেন অনুভৱ হয়, নহয় জানো? এইখিনি হৈছে মোৰ আটাইতকৈ ভাল লগা আৰু প্ৰিয় মুহূৰ্ত। অৱশেষত সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাই মই মোৰ এই ব্লগটি সামৰণি মাৰিবলৈ ওলাইছোঁ। আশা কৰোঁ এই ব্লগটি আপোনালোকে চাই ভাল পালে, আৰু যদিহে ভাল পালে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এণ্ড প্লিজ ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল, ইজ প্ৰণামী শৰ্মা, লাভ ইউ অল, বাই বাই।